অনুৰাগ কাশ্যপ ডেকাৰ কথা আৰু কণ্ঠৰে অলকানন্দা। হিমালয়ৰ বক্ষত সুউচ্চ শিখৰত তুষাৰবৃত গংগোত্ৰীৰ বক্ষৰ পৰা কুলু কুলু শব্দৰে একা বেকা পথেৰে নিৰৱধি পইচা মৰতলৈ বুলি। কত যে নামেৰে বিভূষিতা তুমি অলকানন্দা জাহ্নৱী গংগা। সৰগত বোৱা তুমি হৈ মন্দাকিনী, প্ৰকৃতিৰ কোলাৰে বৈ আহা তুমি। কি যে সুন্দৰ তোমাৰ বুকুৰ লৈলাস গতি, মূৰ্তটো তোমাক আলোকিত কৰে শত সহস্ৰ প্ৰদীপৰ আভাৰে। পাপ নাশী বোৱাই দিয়া ভক্তৰ বুকুত অমিয়া নিজৰা। জন্মভূমি অতিকে আপোন শস্য শ্যামলা বসুন্ধৰা। প্ৰণামিছো হে তোমাক হে মাতৃ অলকানন্দা।